হেল্ল' এভৰিৱান, গুড মৰ্নিং। আৰু আজি মই ৰাতিপুৱাৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট দি দিছোঁ। পৰা ভাবিছোঁ ডেইলি ব্লগ দিম বুলি। তাকে আপোনালোকে যদি মোৰ ভিডিঅ' চাই ভাল পায় আৰু ডেইলি ব্লগ দিয়াটো বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব, কমেণ্ট কৰি জনাব যে ডেইলি ব্লগ দিলে ভাল হ'ব নে নহয় আৰু আপোনালোকে চাবনে নাচায়। যদিহে আপোনালোকে চাব তেতিয়াহ'লে মই ডেইলি ব্লগ দিবলৈ চেষ্টা কৰিম, আৰু যদি নাচায় তেতিয়াহ'লে তিনিদিন চাৰিদিনৰ মূৰে মূৰে এটা এটা ভিডিঅ' দিম আৰু। আৰু এতিয়া ৰাতিপুৱাই গা পা ধুই চাহ তাহ খাই আজৰি, তাৰপিছতে এইপিনে পোৱালীজনীৰ কাপোৰো ধুই ল'লোঁ আৰু মেচিনতো কাপোৰ ভৰাই থোৱা আছে, এইখিনি ৰ'দত দিব লাগিব। আৰু এতিয়া খানা বনাই লওঁ বুলি ভাবিছোঁ। ঠিক আছে, বনাই লওঁ তেতিয়াহ'লে, তাৰপিছত একেবাৰে লগ পাই আছোঁ। এইয়া খানা হৈ গ'ল, ভাতখিনি হ'ল আৰু, এতিয়া লেটা দুটামান আছে, গুচাই লওঁ বুলি ভাবিছোঁ। এইয়া লেটা গুচাই আছোঁ, কোনে কোনে খাই ভাল পায় জনাব। মোৰ পিছে ভালেই লাগে খাই, ইমানো এটা ভাল নালাগে বাৰু, আমাৰ বিকিয়ে ভাল পায় খায়। সেইপিনে এয়া গুচাই আছোঁ, আৰু আছে গুচাবলৈ। এয়া গুচাই হৈ গ'ল, এতিয়া এইখিনি বইল কৰি ল'ম মই। আমি দুটাহে যিহেতু বৰ বেছি নবনালোঁ হয় আৰু বৰ বেছি নাছিলেও, অলপ সময় বইল হ'বলৈ দিছোঁ। এয়া বইল হৈ গ'ল, এতিয়া গেছটো অফ কৰি দিওঁ, এইখিনি নমাই লওঁ। এনে বইল পলুখিনি উলিয়াই ল'লোঁ, উলিয়াই মই কেঁচি এখনে মাজতে কাটি কাটি দিছোঁ। কাটি কাটি নিদিলে মানে কি হয়, নিমখটো ভালকৈ সোমাই নাযায় আৰু নিমখ কম হ'লে খাই ভাল নালাগে। মই কাটি দিছোঁ, কিছুমানে নকটাকৈও বনাই পিছে। আৰু এইপিনে মই ইয়াত তিনিটা পিঁয়াজ কাটি লৈছোঁ, পিঁয়াজ সৰহ হ'লে খাই ভাল লাগে। আৰু কেঁচা জলকীয়া দিম, অলপ লাষ্টত দিম। এয়া পিঁয়াজ দি দিলোঁ, আমাৰ কলা কেৰাহী। আৰু এইপিনে মই এতিয়া পলুখিনি দি দিলোঁ, লগতে কেঁচা জলকীয়াও দুটা দি দিছোঁ। পলু বনাই মানে মই ছোৱালীজনীক বিচাৰিছে চাওঁ বোলো। বেটীজনী শুইছে, বাপেকৰ গান শুনি শুনি শুইছে। পাওঁ যেন কাষতে মোৰ তেজে তেজে তুমি শুৱা জুৰিয়া, অ মইনা মলয়াৰ দুপাখিত মোৰ মনৰ বতৰা। আৰু এইপিনে এটা মোবাইল চোৱাত ব্যস্ত, কি যে মোৰ। এয়া মোৰ পলু ৰেডি, এতিয়া খোৱাতহে আৰু। এতিয়া আমি বাৰ্থডে খাব যাম ন আনু, আমাৰ মইনাজনী আজি বাৰ্থডে খাব যাব, ডাঙৰে হ'ল ন বেটা। আমি কলেজ বেটা, আমি কলেজ যাম এতিয়া, এতিয়া আমি কলেজ যাম। কাৰ বাৰ্থডে? হেল্ল' গাইজ কৈ দিয়া মোৰ চেনেলটোত। চলো বল, এইজনী আমাৰ বেটীজনী, এইজনী শুলে, আমাৰ বেটীজনী শুলে। আজি আমাৰ বাৰ্থডে গাৰ্ল সুমন, হেপি বাৰ্থডে। আজি তোমাৰ কেইবছৰ হৈছে? অঁ ছবছৰ হ'ল। ইমান ধুনীয়াকৈ বেলুন কোনে লগাই দিলে? তুমি লগাইছা, পেহীয়ে লগাই দিলে হয় নাই? অঁ পাপা মায়ে, ইমান ধুনীয়া লাগিছে। তুমি এইখিনিতে ৰখি কেক কাটিবা দেই, বা বেটা যোৱা আকৌ সুমন বাইৰ ওচৰলৈ। ইমান ধুনীয়া লাগিছে বেলুনখিনি, ইমান ধুনীয়া লাগিছে ন।
তুমি ধুনিয়া পোজ এটা দি দিয়া আকৌ বেটি বার্থডে খাব আহিলো না বায়ো বার্থডে খাবলে আহিলো সুমন বায়ো বার্থডে খাব আহিলো হ্যাপি বার্থডে কলো এপিনে আমার বাইদেউ আমি বার্থডে খাব আহিছো ন এপিনে এপিনেও বাইদেউ বৌমা ভালকে ওলাই বাইদেউ আমি বার্থডে খাব আহিছো আমি আহিছো দে লুকাই লুকাই বৌমা বৌমা আইতাক আইতাক এপিনে পোৱালিবোৰ এপিনে সবে খোৱাত ব্যস্ত কি আইচক্ৰীম খাইছে আগৰ ভিডিঅ'টোত মই কৈছিলোঁ যে বিকিহঁতি ফুৰিবলৈ গৈছে বুলি তাকে ফুৰিবলৈ যোৱা অলপ ভিডিঅ' কৰি আনিছিলে বলকচোন চাওঁ কি ধুনীয়া পাহাড় চাওকচোন
আমি এতিয়া নামপুকৰ অভিমুখে গৈ আছো ভিউটো চাও এখন নদী হয় বহুত ধুনীয়া জায়গা আহিব ইয়াত পিকনিক প্লেছো হয় থাকে এটো ইয়াত ভাল লাগিব এখন আছে ডাম্পুকৰ রিজর্ট এখন সোমাইছো এখানে সব কমলা বাড়ি কমলা গছ আছে কমলা সরু সরু হয়ে আছে এটা বর্তমান হবগে আর তিন চারি মান অবস্থিত ভিউটো চক কি ধুনিয়া বগা বগা মানটো নাই খানা